শোষিত বঞ্চিত চাহ শ্রমিক উগ্রমূর্তি দেখি তৎহেরাল ডিগবৈ পাৱৈ চাহ বাগিচার পরিচালক কায়েম সিং শেখাবতর। পুয়া বাগিচাখনৰ কলঘৰৰ সন্মুখত আচ্ছাৰ নেতৃত্বত চাহ শ্রমিকসকলে বিভিন্ন সমস্যার সমাধান বিচাৰি প্রতিবাদ সাব্যস্ত করে। এতিয়া প্রতিবাদী শ্রমিকসকলৰ সন্মুখলে আহি আমি একো নকৰো কি কৰিব আছে কৰিলিব বুলি দম্ভ মৰাত ক্ষোভত ফাটি পৰে চাহ শ্রমিকসকল। লগে শ্রমিকসকলক কলখনৰ ভিতৰলৈ সোমাই গৈ প্রতিবাদ করে। উল্লেখ্য যে চাহ বাগিচাখনলৈ এজন পরিচালক শেখাৱত অহাৰ পাছত শ্রমিকসকলৰ ওপৰত হিটলারি শাসন চলাবলৈ লৈছে। পি এফৰ টকা নাপায়, চিকিৎসা সেৱা নাই, চিকিৎসালয়ত ফেন নাই, মজুৰি কৰি বিদ্যুৎ মাচুল কাটে যদিও এতিয়াও বিদ্যুৎ বিভাগক 25 লাখ টকা দিবলগীয়া আছে। চাহ বাগিচাত যিদিনাৰ পৰা এই মেনেজমেণ্ট আহিছে সেইদিনাৰ পৰা তেখেতে এটা হিটলাৰ নীতি চলাই আহিছে আৰু আমাৰ পাবলগীয়া এই পি এফ পইচা সময়মতে নাহে। আগত কিন্তু সময়মতে আহিছিলে আৰু কি বোলে ঘৰৰ সমস্যা, ঘৰৰ কি মেৰামতি হওক ভালকৈ নকৰে আৰু গেছৰ সমস্যা মানে আমাৰ প্ৰিপেইড হ'ব লাগিছিলে, তেওঁলোকে পষ্টপেইড কৰি থৈছে, যধে মধে যিমান পাৰে সিমান কাটে, কাৰেণ্টৰ এনেকুৱা সমস্যা দেখিব পাইছোঁ। আগৰ দিনত চৰকাৰে মেনেজাৰে কি কৰিছিলে, এজন পাৰ্চনেল এজন ব্যক্তিৰ নামত মানে চেক কাটি দিয়ে আৰু আমি প্ৰত্যেক পেমেণ্টৰ শ্ৰমিকে কাৰেণ্টৰ বিল দিয়ে, কিন্তু তাৰ উপৰিও 29 লাখ কিমান টকাৰ মানে বেলেঞ্চ থাকি গ'ল। মানে তাত কিবা দুৰ্নীতি হৈছে যে তেওঁ গৈ যিমানেই দিয়ে মানে। তো আমি চাহাবক জনালোঁ যে আপুনি কিয় মানে এজন পাৰ্চনেল নামত মানে চেকটো কাটে, আপুনি এপিডিচিয়েল নামত চেক কাটিব লাগিছিলে, এপিডিচিয়েল নামত কেলৈ চেক নাকাটে, না এইটো মই কাটি দিলোঁ হেৰিয়ৰ এজেণ্ট দিছিলে বুলি মানে দবনি চলাব খুজিছে, মানে সেই তাৰ হিটলাৰ গিৰি চলাব খুজিছে। যিদিনাৰ পৰা তেওঁ আহিলে তেতিয়া সেইদিনাৰ পৰা মেডিকেল ফেচিলিটিও আমি ভালদৰে নাই পোৱা। শ্ৰমিকে যেতিয়া বগানত কাম কৰে কিবা এটা কামত ফটককৈ যদি কিবা এটা বেমাৰ হৈ যায় ফটককৈ এম্বুলেঞ্চ নাপায় আৰু যদি যায় তো ভালকৈ দৰৱ পানী নিদিয়ে। বাগিচাৰ স্থানীয় নিবনুৱাক বঞ্চিত কৰি প্ৰক্ৰিয়াগত মানুহক নিযুক্তি দিছে। সামান্য কথাতে শ্ৰমিকৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ আদি ব্যৱস্থাত ভুক্তভোগী এক প্ৰকাৰৰ শ্ৰমিকসকল অতিষ্ঠ হৈ পৰিছে, ফলত আজিৰ এই প্ৰতিবাদ। পাছত শ্ৰমিকৰ উগ্ৰ ৰূপ দেখি লেটু খেটু হৈ ওলাই আহি শ্ৰমিকৰ সকলো সমস্যা অহা 15 দিনৰ ভিতৰত সমাধানৰ প্ৰতিশ্ৰুতি দিয়ে, ফলত দিনৰ 12 বজাত প্ৰতিবাদ সামৰণি পৰে। অৱশ্যে অত্যাচাৰী পৰিচালকক শ্ৰমিকসকলে ভালকৈ ককৰ্থনা কৰে। শুনিলোঁ আপোনাৰ পাৱৈ ফেক্টৰীৰ সন্মুখত মানে শ্ৰমিকবিলাকে মানে ৰৈ মেলি বাগিচাৰ পৰিচালকৰ ওপৰত মানে বিৰুদ্ধে প্ৰতিবাদ কৰি আছে। আমি আহি চালোঁ, বিশেষকৈ তেওঁলোকৰ এটাই মানে দাবী যে বাগিচাৰ পৰিচালক নতুনকৈ যিজন আহিছে আপোনাৰ 2 বছৰমান হ'ল পিছে, অহাৰ পিছত শ্ৰমিকৰ যিখিনি মানে নিয়মীয়াকৈ পাবলগীয়া সুবিধা তথা তেওঁলোকৰ অধিকাৰখিনি তেওঁলোকক বঞ্চিত কৰি ৰাখিছে আৰু সেইকাৰণে শ্ৰমিকবিলাকে চবেই বিচাৰি আছে এই পৰিচালকজন যাতে ইয়াৰ পৰা বদলি হয়। নীতি নমনাকৈ বাহিৰৰ পৰা এজন মানে ল'ৰাক এপইণ্ট কৰি দিয়াৰ কাৰণে মানে শ্ৰমিকে তথা আচাৰ বিষয়বীয়াসকলে খুব যে এই পৰিচালকজন অহাৰ পৰা মানে মানে নানান ধৰণৰ মানে অসুবিধাত পেলাইছে শ্ৰমিকক, আৰু যিবিলাকে আপোনাৰ প্ৰতিবাদ কৰিব যায় তেওঁলোককো মানে মানে বিভিন্ন টাম কামত নিয়োগ কৰি দিয়ে, শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰে, মানুহবিলাকক মানে বিভিন্ন ভয় ভাবুকিৰে মানে দমন কৰিব বিচাৰে।